হয়, আজি মই আকৌ উভতি আহিলোঁ তোমাৰ কোলালৈ বুলি। এতিয়া কোনোবাই আকৌ মোৰ মূৰতে কলংক সানি আৰু কোনোবাই আকৌ নাৰিকলৰ তেল সানি বহিবলৈ বিচাৰিব দিল্লী দিছপুৰৰ সেই ৰজাঘৰীয়া আহল বহল মজিয়াত। কিন্তু নাজানো মই ৰাজনীতিৰ সেইবিলাক দুমুখীয়া নাটকৰ বাবে কালি কলৈ জানো আকৌ মোৰ যাবলগীয়া হয়। হাই, এয়াই নেকি মোৰ জীৱন? হে মোৰ প্ৰিয় মাতৃভূমি, লৈছিলো জনম মই মমতাময় তোমাৰ কোলাতেই। চকু মেলিয়েই দেখিলো এন্ধাৰে আগৰা তোমাৰ সেই সোণালী চৌপাশ। মই তোমাৰেই আছিলো আৰু তুমিও আছিলা মোৰ। সেই মৰণত শৰণ লৈ সাজু হৈছিলো মই মোৰ এই জীৱনখানিক তোমাৰ চৰণদয়তে বলিদান দিবলৈ। হাবি জংঘলৰ মাজতে তোমাৰ সেই এন্ধাৰৰ ছাউনি গুচাবলৈ উৰে নিশা কৰিছিলো মই মোৰ এই জীৱন সংগ্ৰাম। এদিন পোহৰে জিলিকিলা তুমি, হ'ল এতিয়া তোমাৰ এখনি উজ্জ্বলা ঘৰ। সকলো হ'ল তোমাৰ, হাজাৰো আপোন হ'ল, কেৱল মইহে হ'ল ওপৰ। তোমাৰ কাৰণেই সকলো কৰিলো মই, কিন্তু তুমি এতিয়া খেদা খালি মোক। মানি নলয় সিপাৰৰ কোনেও, মাজতে ওলমি থাকো মই। হাই, মোৰ মূৰত উঠেই হৈ যায় হাজাৰে বেজাৰে ৰজাঘৰৰ আলহী। দিছপুৰৰ পৰা দিল্লী উৰাজাহাজত উঠি নিজৰ সন্তানক আৰামত শোৱা পাটিত শুৱাই বিদেশত পঢ়াবলৈ পঠাই কেৱল কৰিয়ে থাকে মজমস্তি। কিন্তু মোৰ দুখৰ দিনত নাচিছে কোনোবাই, হাঁহিছে কোনোবাই, কোনোবাই আকৌ নিমাতি কইনাৰ দৰে ৰৈ থাকে একেবাৰেই নিমাত। কেৱল শোষণৰ বলি হোৱা বেচেৰা বৃদ্ধা মই। সীমান্তৰ কাঁইটীয়া বোকাময় পথাৰতে বৰষুণৰ লগতে ধাৰাহাৰে বৈ থাকে কেৱল মোৰ দুচকুৰ চকুলোৰ টোপাল।